শোণিতপুৰৰ বালিপৰাত ভাৰত পেট্ৰলিয়ামৰ টেংকাৰ উদ্ধাৰ হৈছে। 7 আগষ্টত নুমলীগড়ৰ পৰা 24,000 লিটাৰ পেট্ৰল আৰু ডিজেল লৈ ইম্ফল অভিমুখী টেংকাৰখন হঠাৎ পথৰ পৰাই অন্তৰ্ধান হয়। 14 দিনৰ মূৰত চাৰিদুৱাৰ আৰক্ষীয়ে বালিপৰাৰ এটা গেৰেজৰ সন্মুখৰ পৰা গাড়ীখন উদ্ধাৰ কৰে যদিও গাড়ীখনত নাছিল পেট্ৰল আৰু ডিজেল। আৰক্ষীৰ অনুসন্ধানত টেংকাৰৰ চালক বালিপৰাৰ আব্দুল নামৰ এজন যুৱকৰ সৈতে মিলি পেট্ৰল আৰু ডিজেলখিনি এটা পেট্ৰল ডিপত বিক্ৰী কৰি গাড়ীখন বালিপৰাত পেলাই থৈ যায়। পিছত চালক মহেন্দ্ৰ সিঙে টেংকাৰ লৈ শোণিতপুৰৰ দিশে অহাৰ খবৰ লাভ কৰে। আৰক্ষীয়ে 10 আগষ্টৰ দিনা চাৰিদুৱাৰ অঞ্চলত গাড়ীখন থকাৰ তথ্য লাভ কৰাৰ পাছতে গাড়ীগৰাকীয়ে নুমলীগড় আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছিল। ইয়াৰ পিছতে আৰক্ষীয়ে গাড়ীখন বিচাৰি অভিযান আৰম্ভ কৰিছিল যদিও বৃহস্পতিবাৰে সন্ধিয়া গাড়ীখন বালিপৰাত উদ্ধাৰ কৰে আৰক্ষীয়ে। টেংকাৰখনত থকা পেট্ৰল আৰু ডিজেলখিনি শোণিতপুৰ আৰু ভালুকপুঙৰ পেট্ৰল পাম্পত বিক্ৰী কৰাৰো সন্দেহ প্ৰকাশ কৰিছে। তেল চুৰি আৰু বিক্ৰীত জড়িত বালিপৰাৰ আব্দুল বৰ্তমানেও পলাতক হৈ আছে। শোণিতপুৰত পেট্ৰল আৰু ডিজেল ভৰ্তি টেংকাৰৰ পৰা তেল চুৰি কৰা কাৰ্যৰ এটা বৃহৎ চক্ৰ গঢ় লৈ উঠিছে। অতি শীঘ্ৰে তেল চুৰি কাৰ্য সকলো তথ্য পোহৰলৈ আহিব বুলিও চাৰিদুৱাৰ আৰক্ষীয়ে জানিবলৈ দিছে। NL01L5200 1200 টেংকাৰ গাড়ীখন যোৱা 7/8/21 ইম্ফলৰ কাৰণে লোড হৈছিলোঁ। গাড়ীখন ইম্ফললৈ লৈ নগৈ ড্ৰাইভাৰে মানে বদমাছি কৰি তো তেজপুৰৰ পৰা মানে ভালপুঙৰ আশে পাশে কোনোবা জেগাত মানে গাড়ীৰ তেলটো বেচি দিছে কোনোবা ডিপুত। তো আমি 10 তাৰিখে আমাৰ ইয়াত ৰিপৰ্ট হৈছিলে, সেইদিনাৰ পৰা আমি এইটো ৰিপৰ্ট হোৱাৰ পিছত গাড়ীখন আজি উদ্ধাৰ কৰা হ'ল, বালিপাৰাতে আছিলে। এই সংক্ৰান্তে নুমলীগড় থানা এৰিয়াত পৰে, কিন্তু কেছটো নুমলীগড় থানাত এটা গোচৰ ৰুজু হৈছিল।